ব্লক কমিটি হিচাপে যিটো ৰেলী হৈছে খুব ভাল, খুব পজিটিভ। কিন্তু আমি এটা কথা শুনি পাইছোঁ আজি, যে সুবাইজৰত যেনেকৈ কৰিছে বা নিচিমাত যেনেকৈ কৰিছে, আজিও থুৰিবাৰী সমষ্টিত যিমান গাঁও আছে এইবিলাকত ইউ পি পি এল আৰু আপচৰ মানুহে সোমাই সোমাই এই মিটিঙত আহিব নালাগে বুলি বাধা প্ৰদান কৰিছে। তো এইটো দুৰ্ভাগ্যজনক, দুৰ্ভাগ্যজনক। ইহঁতে কৈছে যে এই মিটিঙত যদি যায় পি এম এ ৱাই ঘৰ নাপাব, অৰুণোদয় স্কিম নাপাব বা একো নাপাব বুলি এনেকুৱা ডোম দি পেলাই বহুত পাব্লিকক মানা কৰি ৰাখিছে। তো দুৰ্ভাগ্যজনক এইটো আমাৰ কাৰণে। গভৰ্ণমেণ্টৰ আঁচনিৰ ক্ষেত্ৰত গৰীব দুখীয়াসকলে যিখিনি সুবিধা পাব লাগে, ইয়াত পলিটিক্স থাকিব নালাগে বা পলিটিক্স কৰিব নালাগে। আমিও 15 বছৰ বা 17 বছৰত যিকোনো গভৰ্ণমেণ্ট আঁচনি দিয়াৰ ক্ষেত্ৰত কোনো পলিটিকেল পাৰ্টি আমি চোৱা নাছিলোঁ। গৰীব হিচাপে যি পাব লাগে সেইটো পাব লাগে, সেইখিনি অঞ্চলত ৰাস্তা হ'ব লাগে সেইটো আমি ৰাস্তা বনাব লাগে। এই অঞ্চলটো যেনিবা আমাৰ ছাপৰ্টাৰ নহয় বুলি ৰাস্তা দলং বনাই পেলাই নাবনাই পেলাই আমি থকা নাই, বনাইছোঁ। পাৰ্টিৰ লগত কথা নহয় ডেভেলপমেণ্টটো, আৰু পাৰ্টিৰ লগত কথা নহয় এইবিলাক গভৰ্ণমেণ্ট স্কিম, গভৰ্ণমেণ্ট যিটো বেনিফিচাৰীটো, এইটো দুৰ্ভাগ্যজনক। আৰু ইহঁতে যিটো কৰি আছে সেইটো ঠিক হোৱা নাই, যে এই বি পি এফৰ মিটিঙত যদি যায় একো সুবিধা নাপাব বুলি কোৱাটো এইটো দুৰ্ভাগ্যজনক। আমি 15 বছৰত এনেকুৱা ভাষা ব্যৱহাৰ কৰা নাছিলোঁ। থেংক ইউ। আপোনালোকৰ মেল মিটিঙত কিন্তু দেখা গৈছে যে হিল দল ভাঙি মানুহ ইতিমধ্যে আহিছে, এইটোকে ইউ পি পি এল বা আপচুৱে মাথা নষ্ট হৈ আছে, যে আমাৰ মিটিং বুলি ক'লে আজি পাব্লিকে হিল দল ভাঙি পেলাই ওলাই আহিছে, সেইটো দেখি আছে। সেইটোকে কেনেকৈ প্ৰটেকশ্যন কৰিব পাৰে, এইবিলাক গভৰ্ণমেণ্টৰ স্কিমৰ দ্বাৰা সিহঁতে নষ্ট কৰিব বিচাৰি আছে, কিন্তু নোৱাৰিব, নোৱাৰিব দেই। থেংক ইউ। প্ৰবল বৰ ভয় খোৱা ভয়টো আগৰ পৰাই খাইহি, ভয়টো আগৰ পৰাই খাই, মই আগতো পোৱা নাছিলোঁ, আগৰ পৰাই ভয় খাই। আজিৰ কথা নহয়, লোকসভাত মংগলদৈ, ওদালগুৰি আৰু কোকৰাঝাৰটো, ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভাত আমি কাৰো লগত এলায়েন্স নকৰাকৈ ইলেকশ্যন খেলিব বুলি এইটো আগতে ডিচিশ্যন, এই হিচাপত আমি এতিয়া মুভ কৰি আছোঁ। ব্লক কমিটি হিচাপে যিটো ৰেলী হৈছে খুব ভাল, খুব পজিটিভ। কিন্তু আমি এটা কথা শুনি পাইছোঁ আজি, যে সুবাইজৰত যেনেকৈ কৰিছে বা নিচিমাত যেনেকৈ কৰিছে, আজিও থুৰিবাৰী সমষ্টিত যিমান গাঁও আছে এইবিলাকত ইউ পি পি এল আৰু আপচৰ মানুহে সোমাই সোমাই এই মিটিঙত আহিব নালাগে বুলি বাধা প্ৰদান কৰিছে। তো এইটো দুৰ্ভাগ্যজনক, দুৰ্ভাগ্যজনক। ইহঁতে কৈছে যে এই মিটিঙত যদি যায় পি এম এ ৱাই ঘৰ নাপাব, অৰুণোদয় স্কিম নাপাব বা একো নাপাব বুলি এনেকুৱা ডোম দি পেলাই বহুত পাব্লিকক মানা কৰি ৰাখিছে। তো দুৰ্ভাগ্যজনক এইটো আমাৰ কাৰণে। গভৰ্ণমেণ্টৰ আঁচনিৰ ক্ষেত্ৰত গৰীব দুখীয়াসকলে যিখিনি সুবিধা পাব লাগে, ইয়াত পলিটিক্স থাকিব নালাগে বা পলিটিক্স কৰিব নালাগে। আমিও 15 বছৰ বা 17 বছৰত যিকোনো গভৰ্ণমেণ্ট আঁচনি দিয়াৰ ক্ষেত্ৰত কোনো পলিটিকেল পাৰ্টি আমি চোৱা নাছিলোঁ। গৰীব হিচাপে যি পাব লাগে সেইটো পাব লাগে, সেইখিনি অঞ্চলত ৰাস্তা হ'ব লাগে সেইটো আমি ৰাস্তা বনাব লাগে। এই অঞ্চলটো যেনিবা আমাৰ ছাপৰ্টাৰ নহয় বুলি ৰাস্তা দলং বনাই পেলাই নাবনাই পেলাই আমি থকা নাই, বনাইছোঁ। পাৰ্টিৰ লগত কথা নহয় ডেভেলপমেণ্টটো, আৰু পাৰ্টিৰ লগত কথা নহয় এইবিলাক গভৰ্ণমেণ্ট স্কিম, গভৰ্ণমেণ্ট যিটো বেনিফিচাৰীটো, এইটো দুৰ্ভাগ্যজনক। আৰু ইহঁতে যিটো কৰি আছে সেইটো ঠিক হোৱা নাই, যে এই বি পি এফৰ মিটিঙত যদি যায় একো সুবিধা নাপাব বুলি কোৱাটো এইটো দুৰ্ভাগ্যজনক। আমি 15 বছৰত এনেকুৱা ভাষা ব্যৱহাৰ কৰা নাছিলোঁ। থেংক ইউ। আপোনালোকৰ মেল মিটিঙত কিন্তু দেখা গৈছে যে হিল দল ভাঙি মানুহ ইতিমধ্যে আহিছে, এইটোকে ইউ পি পি এল বা আপচুৱে মাথা নষ্ট হৈ আছে, যে আমাৰ মিটিং বুলি ক'লে আজি পাব্লিকে হিল দল ভাঙি পেলাই ওলাই আহিছে, সেইটো দেখি আছে। সেইটোকে কেনেকৈ প্ৰটেকশ্যন কৰিব পাৰে, এইবিলাক গভৰ্ণমেণ্টৰ স্কিমৰ দ্বাৰা সিহঁতে নষ্ট কৰিব বিচাৰি আছে, কিন্তু নোৱাৰিব, নোৱাৰিব দেই। থেংক ইউ। প্ৰবল বৰ ভয় খোৱা ভয়টো আগৰ পৰাই খাইহি, ভয়টো আগৰ পৰাই খাই, মই আগতো পোৱা নাছিলোঁ, আগৰ পৰাই ভয় খাই। আজিৰ কথা নহয়, লোকসভাত মংগলদৈ, ওদালগুৰি আৰু কোকৰাঝাৰটো, ওদালগুৰি আৰু কোকৰাঝাৰ লোকসভাত আমি
কারোর এলায়েন্স নকরাকে ইলেকশন খেলব বলে এই আগতে ডিসিশন এই হিসাবত আমি এটা মুভ করে আসো।